মানুহৰ বিপুল সহাৰি আৰু ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি মানুহৰ যিখিনি বিশ্বাস আচলতে সেইখিনি দেখিয়েই তেখেতে কৈছে। এতিয়া আমি যিহেতু অলপ অংক কৰি ইলেকশ্যন খেলোঁ, এতিয়া মই গোটেই লোকে কোনে হিচাপবিলাক চাই আছোঁ। এতিয়াতো মইতো কৈ নিদিওঁ ফটকে 1.5 লাখ ভোট পাম বুলি, মইতো অংক কৰি ক'ব লাগিব যে ভোট যদি 2 লাখ 80% পোল হয়, আমি 1,60,000 ভোট ইয়াত পোল হ'ব। কংগ্ৰেছৰ নাই নাই কমেও 30ৰ আচপাচটো কংগ্ৰেছৰ থাকিবই, গতিকে আমি 1,30,000ৰ তলত চিন্তা কৰিব লাগিব। তাৰোপৰি অন্য দলো আছে নহয়, গতিকে অন্য দলৰো অলপ অলপ যাব। গতিকে মই হিচাপ নিকাচ কৰি কৈছোঁ যে 1,00,000ৰ ওপৰ ভোট আমি পাবলৈ সক্ষম হ'ম। বৰ্তমান যিটো ৰাইজৰ সঁহাৰি আৰু ৰাইজে যেনেধৰণে আমাক সহযোগিতা আগবঢ়াইছে, কংগ্ৰেছ দল ত্যাগ কৰি যেনেধৰণে মানুহে আমাৰ দলত অংশগ্ৰহণ কৰিছে, CPM দল ত্যাগ কৰি অংশগ্ৰহণ কৰিছে, বালিপাৰাত আম আদমি পাৰ্টিও ত্যাগ কৰি আমাৰ দলত অংশগ্ৰহণ কৰিছে, এই পৰিৱেশ দেখি, কাৰণ মই এছেম্বলি ইলেকশ্যনত বিয়াত 6টা খেলিছোঁ, গতিকে মানুহৰতো মই বুজি পাওঁ চুক কোন জেগাবিলাকত ক'ত কেনেকুৱা কি হৈ আছে। এই পৰিৱেশ যদি আমি ৰক্ষা কৰি চলিব পাৰোঁ, তেতিয়াহ'লে 1,00,000ৰ ওপৰলৈ আমি ভোট যোৱাটো 100% নিশ্চিত। আৰু 1,00,000ৰ তললৈ আমাৰ দলৰ কাৰ্যকৰ্তাসকলে যিমান ছিৰিয়াছলি কাম কৰি আছে, জনসম্পৰ্ক ৰাখি আছে, প্ৰতিঘৰ মানুহলৈকে ভাৰতীয় জনতা পাৰ্টিৰ বতৰা লৈ গৈছে, গতিকে 1,00,000ৰ তললৈ কোনো কাৰণতে আমি আহিব নালাগে। আৰু যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি মানুহৰ বিশ্বাস আছে, মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতি মানুহৰ বিশ্বাস আছে, ডেভেলপমেণ্ট দেখিছে, মানুহ শান্তিত আছে, জীৱন সম্পত্তি নিৰাপত্তা আছে, বোম নাই, গুলি নাই, AK-47 নাই, মানে ধন দাবী নাই, সাম্প্ৰদায়িক সংঘৰ্ষ নাই, ইমান এটা শান্তিৰ বাতাৱৰণ, প্ৰগতি হৈছে, কেনেধৰণে উন্নয়ন হৈছে। গতিকে এই দলৰ চৰকাৰৰ হাত শক্তিশালী নকৰি কংগ্ৰেছ দলে যাৰ দিনত মানুহৰ জীৱন সম্পত্তি নিৰাপত্তা নাছিলে, যোন চৰকাৰৰ দিনত মানুহৰ হত্যাকাণ্ড কেনেকৈ সংঘটিত হৈছিলে, সেই চৰকাৰ সেই দলক ৱেলকাম কেতিয়াও নকৰে নহয়। সেইকাৰণেই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি মানুহৰ বিশ্বাস বাঢ়িছে আৰু আমাৰ ইয়াত ভোট বঢ়াটো 100% নিশ্চিত, কাৰণ ৰাইজৰ আশীৰ্বাদ আছে।